নমস্কাৰ শিক্ষাগুৰুসকল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আমিনুল চিআইচিচিলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মোৰ ক্লাষ্টাৰৰ এখন স্কুলে বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰ অৰ্থাৎ জৈৱ বৈচিত্ৰ্য ৰেজিষ্টাৰখন কিদৰে প্ৰস্তুত কৰিছে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব ওলাইছোঁ। ভিডিঅ'টি শেষলৈকে চাব। আপোনালোক সকলোৰে বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰ নিশ্চয় আছে, কিন্তু এইবাৰ ৰেজিষ্টাৰখন আপডেট কৰিব দিছে, পুনৰ এখন বনাব দিয়া নাই, আপডেট কৰিব দিছে। আৰু তাত আপোনালোকে মোৰ ভিডিঅ'টি চালে নিশ্চয় 2-4টা বস্তু এড কৰিবৰ কাৰণে বা আপডেট কৰাৰ কাৰণে আপোনালোকৰ সুবিধা হ'ব। সো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব, চাই ভাল পালে নিশ্চয় লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটোত যদি আপোনালোক নতুন তে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰখনৰ এইখন ফ্ৰণ্ট কভাৰ, তাৰপিছত প্ৰাথমিক পৰ্যায়ৰ প্ৰপত্ৰ প্ৰস্তুতকৰ্তা পৰিৱেশ আৰু যুৱ সমিতি মানে ইয়থ এণ্ড ইক' ক্লাব নাৰমাৰী কঁঠালগুৰি মুক্তাব জৈৱ বৈচিত্ৰ্য পঞ্জীয়ন, তেনেকৈ ভিতৰৰ পৃষ্ঠাটোত স্কুলৰ ফটোৰ সৈতে দিয়া হৈছে। তাৰপিছত আপুনি চাব পাতনি দিয়া হৈছে। পাতনিত কথাখিনি লিখা হৈছে যে আমাৰ কি কৰ্তব্য আছে আৰু কাৰ তত্ত্বাৱধানত হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলৰ চবৰে মিলিজুলি কামখিনি কৰা হৈছে, সেইকাৰণে সকলোকে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছে। তাৰপিছত সাধাৰণ তথ্যখিনি, এই গোটেইখিনি বস্তু আপোনালোকে PDF পোৱা যায়, PDFত মানে ফৰ্মেটটো আছে, তাত আমি ফিল আপ কৰিব লাগে। সাধাৰণ তথ্যখিনিত আমি কি দিছে, নাৰমাৰী ঠাইৰ নাম দিছে, মণ্ডলটো আচলতে দিব লাগিছিলে, ক্লাষ্টাৰটোৰ নাম, জিলা দিছে, ঠাইখনৰ ভৌগোলিক অৱস্থান দিছে, তাৰপিছত মুঠ জনসংখ্যা কিমান সেইটো দিছে, তাৰপিছত আপোনাৰ পুৰুষ মহিলা ভাগ কৰিছে, তাৰপিছত বাসস্থান কেনেকুৱা আৰু তাত বিৱৰণ দিব দিছে। অধিকাংশ কেঁচা বাসস্থান গ্ৰাম্য অঞ্চল বুলি দিছে। জলবায়ু কেনেকুৱা, কিমান বৰষুণৰ পৰিমাণটো কিমান, 3008 মিলিলিটাৰ, জলাশয়ৰ প্ৰকাৰ কেনেকুৱা, বিল নদী পুখুৰী আছে সেইটো লিখিছে। তাৰপিছত স্থানীয় বৈদ্য হাকিম তেনেকুৱা চিকিৎসা কৰা মানুহ যদি আছে তেওঁলোকৰ ফটো আৰু ডিটেইলছ লিখিব লাগে, সেইখিনি লিখিছে। তাৰপিছত আপুনি চাব কৃষি মৎস্য পালন বনজ জৈৱ এইবিলাকৰ লগত জড়িত থকা ব্যক্তিৰ নাম আৰু ফটো দিবলগীয়া হৈছে। তাৰপিছত আপোনাৰ আহিছে জনগোষ্ঠী, তাত কি জনগোষ্ঠীৰ লোক সম্প্ৰদায়ৰ লোক আছে, ধৰ্মীয় ভাষিক সংখ্যালঘু এইটো মানে মুছলিম লোক আছে, সেইটো কথাকে লিখিছে। কৃষি বুলি বহুতবাৰ লিখা হৈছে, এবাৰ লিখিলেও হয়। তাৰপিছত কি কৰে, উপজীৱিকা কি, সেইটো দুগ্ধ পালন, ব্যৱসায়, মৎস্য পালন, তেনেধৰণৰ কথাখিনি। আৰু তাৰপিছত কৃষিভূমি, সহজলভ্য প্ৰধান সম্পদ কি আছে, ধান, মৰাপাট, মাছ, শাক পাচলি, আৰু তেওঁলোকৰ জাতি কি জাতি, ইছলাম ধৰ্মী হয়, ভাষা অসমীয়া কয়, মানুহৰ ঘৰৰ সংখ্যা, এইটো সংখ্যাটো আপোনালোকে ভৰাব লাগিব। তাৰপিছত আহিছে জনগোষ্ঠীৰ ছবি, যে মুছলমান লোক যিহেতু সেইকাৰণে তেওঁলোকৰ জনগোষ্ঠীৰ ছবি হিচাপে কেইজনমান গাঁৱৰ ব্যক্তিৰ ছবি দিছে, ধাননি পথাৰৰ ছবি দিছে, মাছ মৰা দৃশ্য দিছে, ধৰ্মীয় সভা দিছে, পশুপালন ছবি দিছে, ঈদৰ নামাজ দিছে, আৰু কেইটামান ঘৰ খালী আছে। আপোনালোকে সেইখিনি আপ টু ডেট কৰিব লাগিব। এইটো যোৱা বছৰ যিহেতু বনোৱা, এইবছৰ আকৌ আপ টু ডেট কৰিব লাগিব। তাৰপিছত আপোনাৰ আহিছে কৃষি জৈৱ বৈচিত্ৰ্যত, ইয়াত শস্য আৰু ফল মূলৰ গছ কিছুমানৰ নাম দিছে, স্থানীয় নাম, বৈজ্ঞানিক নাম, তেনেকৈ ধৰি লওক গোটেইখিনি বস্তু দিব লাগিব। আপোনালোকে ফৰ্মেটটো যদি PDF লাগে মোক মেছেজ কৰিব, মই PDF দি দিম, আপোনালোকে সেইখিনি ভৰাব লাগিব। তাৰপিছত আপোনাৰ আহিছে শস্য আৰু ফল মূলৰ ছবি, ইয়াত যিখিনি শস্য আৰু ফল মূলৰ কথা লিখা হৈছে তাৰ ছবিখিনি ইয়াত দিয়া হৈছে। তাৰপিছত আপোনাৰ আহিছে ঘৰুৱাভাৱে পালিত জৈৱ বৈচিত্ৰ্য, ঘৰুৱাভাৱে ৰোপণ কৰা ফল মূল, ঔষধি গছ, কাঠ, অলংকাৰিক উদ্ভিদ এইবিলাকৰ নাম ইয়াত দিয়া হৈছে, আৰু যিকেইটা নাম দিয়া হৈছে সেইকেইটাৰ ফটো তাৰপিছত পৃষ্ঠাতে পেষ্ট কৰা হৈছে। তাৰপিছত যদি আপুনি চাব যে ঘৰুৱাভাৱে পালিত জীৱকুল যেনে জন্তু, চৰাই, মাছ, পতংগ তাৰ নাম দিয়া হৈছে, আৰু তাৰ পিছৰ পৃষ্ঠাতে তাৰ ফটোসমূহ পেষ্ট কৰা হৈছে। তাৰপিছত যদি আহে আপুনি এতিয়া বন্য জৈৱ বৈচিত্ৰ্য, বনজ উদ্ভিদ, কাঠ, ঔষধি গছ, আলংকাৰিক উদ্ভিদ, খাদ্য ইত্যাদিৰ নামবিলাক দিয়া হৈছে, ডিটেইলছ দিয়া হৈছে। দিয়াৰ পিছতে তাৰ ছবিবিলাক দিয়া হৈছে, আগৰ গছলৈকে দিয়া হৈছে, আদাৰ পৰা আৰম্ভ কৰি আগৰলৈকে। তাৰপিছত বন্য প্ৰাণীকুল, স্তন্যপায়ী চৰাই, সৰীসৃপ, উভচৰ তেনেকুৱা ধৰণৰ প্ৰাণীকুলবিলাকৰ নাম ডিটেইলছ দিয়া হৈছে, আৰু তাৰপিছত তাৰ ফটোসমূহ দিয়া হৈছে। তাৰপিছত আহিছে চাওক জলজ উদ্ভিদকুল, পদুম ফুল, ভেট ফুল, মেটেকা তেনেধৰণৰ নামবিলাক দি পেলাই তাৰ ডিটেইলছ দিয়া হৈছে, আৰু তাৰপিছত তাৰ ফটোখিনি দিয়া হৈছে। তাৰপিছত আহিছে জলজ প্ৰাণী, মানে আমাৰ যিবিলাক মাছ চাছ তেনেকুৱা ধৰণৰ কথাবিলাক সুধিছে। তাতে ধৰি লওক বৰালি, গৰৈ তেনেকৈ প্ৰাণী বনজ প্ৰাণীৰ জলজ প্ৰাণীৰ নাম দিয়া হৈছে, আৰু তাৰ ফটোখিনি ইয়াত অহা নাই, তাৰ
ফটোখিনি আপোনালোকে পেষ্ট কৰিব তাৰপিছত নগৰৰ উদ্ভিদকুল নগৰত কি পোৱা যায় মানে যেনে গছবিলাকৰ নাম সুধিছে তেনেকৈ নাৰ্জী নালিয়া কেমলীয়া পানীচটীয়া তেনেকৈ নামবিলাক দিছে বৈজ্ঞানিক নাম চাম দিছে দি পেলাই সেয়া যিখিনি নাম দিছে সেইখিনিৰ ফটো তলত পেষ্ট কৰা হৈছে পিছত নগৰৰ প্ৰাণীকুল দিছে কি প্ৰাণী নগৰত পোৱা যায় তাৰ ডিটেইলছ দি পেলাই সেইখিনিৰ ফটোখিনি আকৌ পেষ্ট কৰা হৈছে আৰু এনেদৰে পেলাই কৰা হৈছে এইটো আমি যোৱা বছৰ কৰা এই বছৰ আপোনালোকে ইয়াত ধৰি লওক যিখিনি এ দেখিছে খালী আছে 7 8 9 10 এনেকৈ ফটোৰ কাৰণে জেগা খালী আছে আপোনালোকে সেইখিনি ফিল আপ কৰি পেলাই আপডেট কৰিলেই আমাৰ জৈৱ বৈচিত্ৰ্য ৰেজিষ্টাৰখন হৈ যাব প্ৰত্যেকৰে এইখিনি কৰি থোৱাই আছে এতিয়া এইবাৰ আপডেট কৰিব দিছে আৰু আপডেট কৰোঁতে আপোনালোকে এটা কথা মন দিব যে আপোনালোকে যিমান দূৰ সম্ভৱ মানে এনেকুৱা ফটো কম্পিউটাৰৰ পৰা ওলোৱা ফটো পেষ্ট কৰিব মানা কৰিছে আৰু যিমান দূৰ সম্ভৱ বাস্তৱ ফটো দিব দিছে ৰিয়েল এলিয়া ইউজ কৰিব দিছে বাস্তৱ ফটো মানে বাস্তৱ বস্তু লগাব দিছে ধৰি লওক গছৰ পাতৰ নামে দিলে বা ধৰি লওক আপুনি কিবা বনজ ইয়াতে ধৰি লওক এতিয়া আমি কি দিলোঁ ঢেকীয়া দিলোঁ ঢেকীয়া দ্ৰোণবন দিলোঁ ঢেকীয়া দ্ৰোণবন তাৰ নিমপাত তেনেকুৱা পাতবিলাক আমি সঁচি পাত ইয়াত পেষ্ট কৰিব লাগে যিকেইটা 4টা 6টা ঘৰ বাকী আছে তাত আপোনালোকে যি পেষ্ট লগাব বিচাৰিছে সেইখিনি ফটো নহয় পেলাই সঁচিকৈ যদি পাৰে সঁচি লগাবলৈ চেষ্টা কৰিব দিছে এইবাৰ আৰু তেনেদৰে আমি কৰিব পাৰিম আৰু এইটো ফিল আপটো কৰা হৈছে এটা ফৰ্মেটটো আমাৰ সবৰ হাতত আছে হ'বলা যদি কাৰোবাৰ হাতত ফৰ্মেটটো নাই তেন্তে মোক নিশ্চয় হোৱাটছআপ কৰিব হোৱাটছআপ নাম্বাৰটো ডেছক্ৰিপশ্যনত দিয়া থাকিব মই নিশ্চয় আপোনালোকক হোৱাটছআপত দি পেলাই ফৰ্মেটটো দি পেলাই আপোনালোকক সহায় কৰিম ধন্যবাদ